হয় মই মুহূৰ্তত বঙাইগাঁও জিলাৰ কাকৈজানা উজান ৰাভাপাৰা গাঁৱত আছোঁ আৰু অন্যান্য যি বনপোষস্থলীসমূহ আছে তাতকৈ কিন্তু ইয়াৰ পৰিৱেশটো একেবাৰেই সুকীয়া বুলি ক'ব লাগিব ইয়াত কোনো ধৰণৰ হাই উৰুমি ইয়াত নাই ইয়াত যিসমূহ দল আহিছে বিভিন্ন প্ৰান্তৰ পৰা দলসমূহ আহিছে তেওঁলোকে সুন্দৰ পৰিৱেশ উপভোগ কৰিছে সুন্দৰভাৱে তেওঁলোকে ইয়াত বনভোজ খাইছে তাৰ মুখ্য কাৰণটোৱে হৈছে উজান ৰাভাপাৰা গাঁৱত যিসকল লোকে আহে ইয়াৰ দুষ্প্ৰাপ্য সোণালী বান্দৰৰ ৰম্যভূমি বুলি কোৱা হয় সোণালী বান্দৰ বিচৰণ কৰে স্থানত আৰু যাৰ বাবেই ইয়াত সোণালী বান্দৰসমূহৰ যাতে কোনো ধৰণৰ অসুবিধা নহয় তাৰ বাবে ইয়াত গান বাজনা বজাবলৈ দিয়া নহয় কোনো ধৰণৰ ইয়াত হাই উৰুমি নহয় আৰু যাৰ বাবেই এনে সুন্দৰ পৰিৱেশ ইয়াৰ উপভোগ কৰে ইয়াৰ স্থানীয় লোকসকলে ক'ৰ পৰা আহিছে মই তেওঁলোকৰ মন্তব্য ল'বলৈ যত্ন কৰিম এই মুহূৰ্তত দাদা ক'ৰ পৰা আহিছোঁ এক্সোৱেলি আহিছিলোঁ বঙাইগাঁও পোষ্টেল এজেণ্ট ইউনিয়নৰ পৰা প্ৰতি বছৰে এইটো আমাৰ খুব সুন্দৰ ধুনীয়াকৈ হয় আমি মোটামুটি ত্ৰিছ পঁয়ত্ৰিছৰ পৰা আমাৰ বন্ধু বান্ধৱ এজেণ্ট ইউনিয়ন বঙাইগাঁও পোষ্টেল এজেণ্ট ইউনিয়নৰ পৰা আহিছোঁ এতিয়া সোণালী বান্দৰ সোণালী বান্দৰ দেখা পালোঁ অঁ খুব ভাল মানে আমি গেটত প্ৰৱেশ কৰোঁতে আমি কেইবাটাও দেখা পালোঁ ভাল লাগিছে শুনিছোঁ কিন্তু আজি প্ৰেক্টিকেলি আমি চাই খুব আমাৰ ভাল লাগিছে আনন্দিত হৈছোঁ আমি অনাগত দিনত মানে ইয়াৰ আৰু উত্তৰোত্তৰ মংগল কামনা কৰিছোঁ এটা কথা মন কৰিব অন্যান্য বন্ধুস্থলীত বিৰাট হাই উৰুমি শুনা যায় হুলস্থুল গান বাজনা শুনা যায় ইয়াত কিন্তু সেয়া হবলৈ দিয়া নাই তাৰ মাজতো আপোনালোকে উপভোগ কৰিব নাই বহুত বহুত ধন্যবাদ এইটো কাৰণে ভাল লাগিছে এনভাইৰমেণ্ট ইজ ভেৰী নাই খুব ভাল লাগিছে এইটো ফেমিলি প্ৰগ্ৰাম খুব এনজয়েবুল হয় মই অন্যান্য যিসকল লোক আছে তেওঁলোকৰ কাষলৈকো যাম তেওঁলোকে ইয়াত সুন্দৰভাৱে কিন্তু ইয়াত চাফ চিকুণতাৰ মাজেৰে তেওঁলোকে ইয়াত খাদ্য প্ৰস্তুত কৰি থকা দেখিছোঁ অন্যান্য যিসকল লোক আছে তেওঁলোকৰ কাষলৈকো মই এই মুহূৰ্তত যাবলৈ যত্ন কৰিম দাদা ক'ৰ পৰা আহিছে আপোনালোকে আমি আহিছোঁ বঙাইগাঁৱৰ পৰা বঙাইগাঁৱৰ পৰাই আহিছে সোণালী বান্ধৰ দেখিলে দেখিলোঁ দেখিলোঁ দুটা এটা দল এইপিনেদি গ'ল তাৰমানে এই ইপিনেদি এই গছৰ পৰা গ'ল দেখিলো আগতেতো আহিছে আগতে আহিছো আগতে আহিছো

কোনো ধৰণৰ হাই শুনিবলৈ পোৱা নাই আহ হিমন্ত চৌধুৰী আপোনাক ধন্যবাদ জনাইছো আৰু বঙাইগাঁৱৰ ব্যতিক্ৰমী বনভোজস্থলী পৰিৱেশ আমি আপোনালোকক দেখুৱালো কোনো ধৰণৰ হুলস্থুল নোহোৱাকৈ শান্তিপূৰ্ণভাৱে বনভোজৰ আনন্দ লৈছে ৰাইজে